ফাঁচি বজাৰৰ বিশেষ কণ্টেইনমেণ্ট এলেকাসমূহত দোকান বন্ধ কৰাৰ সিদ্ধান্ত লোৱা হৈছে কামৰূপ চেম্বাৰ্ছ অফ কমাৰ্চে। ফাঁচি বজাৰৰ টি আৰ পি ৰোড, কেডাৰ ৰোড, এম জি ৰোড, এছ বি ৰোড, চেম্বাৰ ৰোড, এম এম ৰোড, এছ আৰ চি বি ৰোড আৰু এই পথসমূহৰ সংলগ্ন উপপথসমূহত থকা দোকানসমূহো বন্ধ ৰখাৰ সিদ্ধান্ত লৈছে। আৰু এই মুহূৰ্তত দুগৰাকীকৈ সাংবাদিক আমাৰ দুটাকৈ স্থানত উপস্থিত আছে। কুমাৰপাৰাত উপস্থিত আছে আমাৰ সাংবাদিক পাৰ্থ প্ৰতিম ঠাকুৰীয়া আৰু তাৰ বাওঁফালৰ স্ক্ৰীণত আমি দেখুৱাইছোঁ হাফিজুৰ ৰহমান উপস্থিত আছে কণ্টেইনমেণ্ট জ'নৰ সন্মুখত উপস্থিত আছে। আৰু আমি পোনপ্ৰথমতে গৈছোঁ পুনৰ পাৰ্থ প্ৰতিম ঠাকুৰীয়াৰ ওচৰলৈ। হয় পাৰ্থ প্ৰতিম ঠাকুৰীয়া, যিহেতুকে সেই নাপিতগৰাকীৰ সেই এলেকাটো যি স্থানত বাস কৰিছে এলেকাটো সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে, কিন্তু তৎসত্ত্বেও সেই এলেকাটোৰ কোনো যিসকল লোক বা কোনো লোক হয়তো সংস্পৰ্শলৈ অহাটো বা নহাটো নুই কৰিব নোৱাৰি। পাৰ্থ প্ৰতিম ঠাকুৰীয়া, হয় বৰষাচী, নিশ্চিতভাৱে এইটো কথা ক'ব লাগিব যে যিগৰাকী নেকি বিদ্যেশ্বৰী ঠাকুৰ নামৰ 30 বছৰীয়া বিহাৰৰ যুৱক, তেওঁ গুৱাহাটী মহানগৰীতে আছিলে কিছু বছৰ ধৰি, আৰু যি ৰাজকমল হোটেল আছিলে সেই ৰাজকমল হোটেলৰ সমীপতে তেওঁ চেলুন, তেওঁ চুলি কটাইছিলে বিভিন্ন লোকৰ। আৰু সেইজন ব্যক্তিয়ে কালি যি 15গৰাকীকৈ ব্যক্তি আক্ৰান্ত হোৱাৰ খবৰ আছিলে তাৰ মাজৰে এজনে আছিলে বিদ্যেশ্বৰী ঠাকুৰ। হয় বিদ্যেশ্বৰী ঠাকুৰ থকা ঠাইখিনি হৈছে ভৰলুমখৰ কুমাৰপাৰাৰ কালিৰাম চৌধুৰী পথৰ যি স্থানত আমি এই মুহূৰ্তত উপস্থিত আছোঁ। কেমেৰা পাৰ্চন জিতু বৰুৱাই দেখুৱাই আছে যিটো ঘৰত তেওঁ বাস কৰিছিলে, যিটো ঘৰ তেওঁ ভাড়া ঘৰ হিচাপে লৈ বাস কৰি আছিলে, সেই ঘৰটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। যিটো ঘৰলৈ সোমাই যোৱা যিটো উপপথ আছে সেয়া কণ্টেইনমেণ্ট জ'ন হিচাপে ইতিমধ্যে কালি ৰাতিয়ে জিলা প্ৰশাসনৰ ফালৰ পৰা চিনাক্ত কৰি থৈ যোৱা হৈছিলে। আৰু আজিৰ ভাগত দেখিবলৈ পোৱা গৈছে অতি তৎপৰতাৰে স্বাস্থ্য বিভাগৰ পৰা আৰম্ভ কৰি জিলা প্ৰশাসনৰ লোক, আৰু এই মুহূৰ্তৰ কিছু সময় পূৰ্বে আমি দেখুৱাইছোঁ যে স্ক্ৰীণত যদি জুম কৰি দেখুৱাব পাৰোঁ তেনেহ'লে দেখিছে চিকিৎসাকৰ্মী উপস্থিত হৈছে। তেওঁলোকৰ যিসকল বাসিন্দা ইয়াত আছিলে সেই সকলোবিলাক আটাইকেইগৰাকী লোকৰে স্ক্ৰীনিং কৰা হ'ব, তেওঁলোকৰ টেষ্ট কৰা হ'ব, স্বাস্থ্য পৰীক্ষা কৰা হ'ব, তেওঁলোকৰ গাত যদি কোনো লক্ষণ ধৰা পিয়ে তেনেহ'লে তেওঁলোকক এম্বুলেঞ্চৰ জৰিয়তে তেওঁলোকক লৈ যোৱা হ'ব চিকিৎসালয়লৈকে। যিটো ঘৰৰ আমি দৃশ্য দেখুৱাই আছোঁ, এটা মন্দিৰ থকা যিটো ঘৰ আমি টেলিভিশ্যন স্ক্ৰীণত দেখি আছোঁ, সেই ঘৰটোতে বাস কৰিছিলে বিদ্যেশ্বৰী ঠাকুৰ নামৰ নাপিতজন, যি নাপিতজন মংগু চাহানী নামৰ যিগৰাকী কৰ্মচাৰী আছিলে, যিগৰাকী আলু ব্যৱসায় আলু গুদামত কাম কৰিছিলে তেওঁৰ সংস্পৰ্শলৈ আছিলে। আৰু তাৰ পাছতে তেওঁ কালি ৰাতিৰ ভাগৰ যি 15জনকৈ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ ফাঁচি বজাৰৰ 15জনকৈ ব্যক্তি আক্ৰান্ত হৈছিলে তাৰ মাজৰে আছিলে বিদ্যেশ্বৰী ঠাকুৰ। আৰু বিদ্যেশ্বৰী ঠাকুৰ বাস কৰা যিটো ঘৰ আমি টেলিভিশ্যন স্ক্ৰীণত দেখি আছোঁ সেই ঘৰটোত অতি কমেও 25জনকৈ লোক আছে, 25জনকৈ লোক বাস কৰে। আৰু কালি ৰাতিৰে ভাগৰ পৰা পুলিচ প্ৰশাসনে সেই বিশেষ ঘৰটো বন্ধ কৰি দিছে আৰু সেই ঘৰটোত যি 25গৰাকীকৈ লোক আছে প্ৰতিগৰাকী লোককে ভিতৰতে সোমাই থাকিবলৈ আহ্বান জনাইছে। আৰু কিছু সময় পূৰ্বে প্ৰায় 9 বজাৰ লগে লগে স্বাস্থ্যকৰ্মী উপস্থিত হৈছে, তেওঁলোকৰ চিকিৎসকৰ দল এটা আহিছে, তেওঁলোকৰ যিসমূহ যি আৱশ্যকীয় পি পি কিট পৰিধান কৰি তেওঁলোক কিছু সময় পিছত ভিতৰত সোমাব আৰু তেওঁলোকৰ সৈতে যিসকল 25গৰাকীকৈ লোক আছে তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰিব। আৰু ইতিমধ্যে কৈছোঁ যে কালিৰ ভাগত যি 15জনকৈ লোক আক্ৰান্ত হোৱাৰ পজিটিভ খবৰ ওলাইছিলে তাৰ পাছতে আচলতে এই যি মাংগু চাহানী, মাংগু চাহানী নামৰ লোকজনৰ সংস্পৰ্শলৈ কোন কোন লোক আহিছিলে সেই সমগ্ৰ তথ্যৰ কাৰণে অনুসন্ধান ইতিমধ্যে অব্যাহত ৰাখিছে জিলা প্ৰশাসনৰ ফালৰ পৰা। গুৱাহাটী মহানগৰীৰ কেইবাটাও অঞ্চল ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে চিহ্নিত কৰিছে, কেৱল কুমাৰপাৰাৰ যি স্থানত আমি এই মুহূৰ্তত উপস্থিত আছোঁ কেৱল সেয়া অঞ্চলৰ সেইটো অঞ্চলেই নহয়, ফটাকী লামবাৰীৰ পৰা আৰম্ভ কৰি কেইবাটাও স্থানৰ ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে ইতিমধ্যে চিহ্নিত কৰিছে। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ যিটো ঘৰত বাস কৰে সেই যিগৰাকী বিদ্যেশ্বৰী ঠাকুৰ নামৰ নাপিত আছিলে সেই নাপিতজন যিটো ঘৰত বাস কৰিছিলে সেই ঘৰটোত ইতিমধ্যে পুলিচ প্ৰশাসনৰ লোকে কালি নিশাৰ ভাগৰ পৰা তাত আহ চোৱা বন্ধ কৰি দিছে। আৰু এই মুহূৰ্তত যি দৃশ্য দেখুৱাই আছোঁ চিকিৎসাকৰ্মীৰ পৰা আৰম্ভ কৰি জিলা প্ৰশাসনৰ লোকো কিছু সময় পিছতে আহি উপস্থিত হ'ব। এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে এই যিগৰাকী নাপিত বিদ্যেশ্বৰী ঠাকুৰ তেওঁৰ সংস্পৰ্শলৈ বিগত দিনত কোন কোন লোক আহিছিলে সেইসমূহ তথ্য অনুসন্ধানৰ পিছতহে আমি লাভ কৰিবলৈ সক্ষম হ'ম। কিন্তু মাংগু চাহানী নামৰ যিগৰাকী কৰ্মচাৰী আলু গুদামত কাম কৰা লোকৰ সংস্পৰ্শলৈ আহিছিল প্ৰতিগৰাকী লোকেই, যি 15জন কালি নিশাৰ ভাগত কভিড-19 পজিটিভ ওলাইছিলে সেই মাংগু চাহানীৰ পৰাই সংক্ৰমণ হৈছিলে। কিন্তু মাংগু চাহানী ক'ৰ পৰা কেনেকৈ সংক্ৰমণ হ'ল সেয়া এতিয়াও নিশ্চিত হোৱা নাই, যদিও সন্দেহ কৰা হৈছে যে আলুৰ যি ট্ৰাক আছিলে সেই ট্ৰাকৰ চালকৰ পৰা তেওঁৰ সংক্ৰমণ হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। কিন্তু প্ৰাৰম্ভিক অৱস্থাত এই মুহূৰ্তত ক'ব লাগিব যে কালি যি 15গৰাকীকৈ কভিড-19 পজিটিভ লোক ওলাইছিলে সেই মাংগু চাহানীৰ সংস্পৰ্শলৈ প্ৰত্যক্ষ সংস্পৰ্শলৈ অহা প্ৰতিগৰাকী লোক আছিলে, আৰু তাৰ ভিতৰত 32জনৰ পৰা চেম্পল লোৱা হৈছিলে 32জন লোকৰ।